हेलो एवरीवान मैं जाना मोर चेनेल सकुक पुनर्बार स्वागत आज गणेश चतुर्थी गति के सकलैक गणेश चतुर्थी शुभेच्छा ज्ञापन करलो सकोरे मनोकामना पूरण हमको आशाबूर पूरण हमको दिन भले भले जाओ तक कमना कर पूरा आज ठीक करलो आन गए मैं आगदिना करूँ आज जो कल समय एकदम टनाटनी हल अक आज रातिपुरा इतना समय हो गल बारटा बजि गल गा पा धुई यूर धूप चाकि लगवा मेला हो गल ये अवश्य आम बाहर आगफाल रूमे थोड़ा कि मेन गोसाई घर तो आसने तक सब ठीक ठाक मिली चाकि बंति लगे मिली आ गलो और इतना बहुत भावे मानु है और यू इन गणेश पूजा पाते निकी कि कथा तो नए कथा तो किस पीछे भल्क कम कारण इतना मोर देरी अक भात पानी बन लो तार पास और गणेश पूजार इमोशन जड़ित मैं मोर आम मूर बुली ना आम गति के क्यों किह मैं कि कारण कि कथा पास कई थीम तेल भिडिओ जिमान कलेक्शन देखिसे यूर सब यार 90% कलेक्शन 90 नहीं 95 हम कलेक्शन लरार है मैं सर लो बहुत सरपा तार यूर सी माजे माजे कह मैं बोले घर पार्मेन्ट के निजर थकाहन रूम बोले गणेश बनालेन कि कथा नजानो सबरे थके निजर भल क्या क्या सके हम बनाय खुआ खाय बै आजरी हो मिली और जी जीव थके सब अटा पिटा लैलो और इतना समय हो गए चारिता बजिसे और आज बना माँ आखिर फ्राई करूँ इन टीमी सर लाटे सर माँ आनी गति के बनाल कि मैं माँ खुआ ना मैं निरामिषक खालू आज मानने बकी सकोख निरामिषक बना आन मैं पिंज़ो यूज करना ना मगुर दाल बना तैनक और सहतक कह दिया ना आगतिया आज मैं माँ नाखाओं गति के ठेन ठेन मेन मेन क्या कभी प्रश्न आ जा ना मैं नकलो लास्ट मैं कलो ठीक है तुम लोग खुआ मोरने मैं रात थोड़ी मोर पास राति के खाम और सूप चाह एक नोक खाई हेटे उठी गल मानने कथ कि आन गए मैं गणेश पूजा हमें आगबलते मंदिर जाऊँ इन जा क्या भल लगे जाऊँ चाकि गज ज्वल आज मैंने जीतु मैं गणेश देखा सीजिल कर साफ चिकुण कर आगदाखने आगदाखने यार करो गति के मोर बहुत देरी हो गल यूर साफ चिकुण कर एरेजमेंट कर मिली ठीक ठाक और आनफाले तो बेलेग घर काम थके सकोरे गति के देरी हो गल नारो गति के मैं इतना मैं आज मोर मनटे क्या ना मैं सन्ध्या जा मंदिर जा भल लगे मैं गई तैनक अभ्यास हूँ जो गई गई सीटे कथा सीकारे मैं आज ना खुआ और अथनी जो कैसा अपना पूजार मैं गणेश पूजार इमोशन एट जड़ित और तैयार जो कथ इतना खुलासा तो अलग कर दूँ कथ कि आम मैं मोर जन्म से डिगबई और मैं जीवन आधाखिन समय डिगबईते पार हल इतना बर्तमान जनवर बंगागत आसो इतना थका 9 बस हम और कि डिगबईत आम थोड़ा आम निजर घर ना क्वार्टारते आँ मैं जन्मरपा इतने क्वार्टारते दिन कटबलगा मानने कथ कि जीतु किसान जब थके ट्रेसपायबल जब गति के निजर घर थकार मैं भाग्य तो नहगे थकिले नहगे तेनेकने कि अफसोस ना इतना मोर जे मैं निजर घर थकबले पा ना बी मैं अंतर पर मैं ठीक ठाके आसो और निजर पर मानुखि जैसे एक लगे आसे थको और तत्को कि लगे बार कथा भल गई अलग क्वार्टार आसो आम मैंने खिड़की खुली दिले अपनी गणेश पूजा देखी थक मंडप देखी थक रात भजन शुनी थका एनेवेश थका सरकार मैं पूजा बी कमें गणेश पूजार आम्भ हो जाए मैं गणेश पूजा तो सैया आगफाल रूम अपनी रात खिड़की खुली दियारे गणेश पूजा अलग अक दूर है धरक मैं चकुरे देखी थके भजन सजन शुनी थे क्या मन भल लगे मैं पूजा पूजा परवेश जाए आको दुर्गा पूजा आर्गा पूजार आम घर जो क्वार्टार आए क्वार्टार तीन खूणार पाँचफाले और एट फ्रंट फाले तीनटार भजन कीर्तन रातिपुर शुनी थकनी थका है मैंने और मंदिर आसे गति के मंदिर जीतु सब नियम कानून थके गति के तक महालय दिनाखनपर जी दुर्गार कि थके श्लोक लोक थके सब पाठ कर और माइक दी थके समय समय गोटे दिन तो डिस्टार्ब लगे नाथा मानुह रात गधूलि थके समय निर्धारण करके दिए और गति के खूब भल लगे सरकार मैं कैसा इमोशन जड़ित पूजा जैसे बंगागवे आँ ए बार जो दुबर धरी कोरोना कोविड
কৰিবৰ কাৰণে আমি কোনেও কোনো ঠাইতো য'তে নহওক পূজা পাৰ্বণ এইবোৰ উদযাপন কৰা নাই বা কৰিব পৰা নাই, সেইটো বেলেগ কথা। কিন্তু যেতিয়া বঙাইগাঁৱলৈ আহিছিলোঁ, নামটো মেনশ্যন কৰি দিয়াৰ কাৰণে কোনোবা যদি বঙাইগাঁও হয় প্লিজ বেয়া নাপাব, যোনটো সঁচা যোনটো পাইছোঁ সেইটোৱে আমি ক'ব গৈছোঁ। ইয়াত মানে যোনটো পূজা হয়, গণেশ পূজা হয়, ইয়াৰ গণেশ পূজাটো অলপ বেলেগ ধৰণৰ, মানে যোনটো আমি যোনটো আগৰ পৰা পাই আহিছোঁ, অৰিজিনেল যোনটো পাই আহিছোঁ। কোৱা হয় ন যে পূজাৰ পৰা, গণেশ পূজাৰ পৰা পূজা আৰম্ভ, কাৰণ ইয়াত কিন্তু মানে ধৰক জানুৱাৰী নে কেতিয়া তেতিয়াহে পূজা এটা হয়, সেইটো গণেশ পূজাই হয়, কিন্তু মানে অকণমান টাইমিংটো বেলেগ। গতিকে এইটো ধৰণৰ মানে যোনটো গোটেই অসম নালাগে গোটেই ইণ্ডিয়াতে ভাৰতবৰ্ষতে যোনটো সময়ত গণেশ পূজা হয়, ইয়াত সেইটো সময়ত নহয়। এবাৰ আমি কি হ'লোঁ, আমি অভ্যাসভকত, মানে আমি পূজা গণেশ পূজা হৈ গ'ল, তাৰপিছতে পূজালৈ খুব মনত পৰি আছে, তালৈ ডিগবৈলৈ নিজৰ জেগালৈ পূজাৰ সময়ত। তাৰপিছত আৰু ল'ৰাক ক'লোঁ ব'লাচোন যাওঁ এবাৰ চাই আহোঁ ক'ৰবাত কিবা হৈছে নি। গৈ আছোঁ গোটেই শেষ হৈ গ'ল ঘূৰি ঘূৰি বঙাইগাঁওখন গৈ গৈ গৈ, তাৰপিছত বহুত দূৰ গ'লোঁ, বহুতখিনিয়ে গ'লোঁ, মানে প্ৰায় এঘণ্টামান যোৱাৰ বাটৰেই গ'লোঁ। তাৰপিছত গৈ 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 ভোৰত একদম লাইট চাই জ্বলি আছে, মানে মনটো বিৰাট ফূৰ্তি লাগিছে, এটলিষ্ট লাষ্টত গৈ থৈতো পূজা এখন দেখা পাম। তাৰপিছত গৈ থৈ দেখিছোঁ সেয়া কিবা এটা অনুষ্ঠানে হৈ আছে, সেই তাৰপিছত হাঁহি মানে ইমান হাঁহি উঠিছে, মানে খঙো উঠিছে, বেয়াও লাগিছে, সেইবোৰ কাহিনী মানে। সেইকাৰণে কৈছিলোঁ যে পূজাৰ লগত আমাৰ এটা ইমোশ্যন জড়িত হৈ আছে বুলি। ঠিক আছে বাৰু, এতিয়া সন্ধিয়া মই মন্দিৰলৈ যাম, তাৰপিছত চাওঁ কি হয়, কি কি দেখাব পাৰোঁ, যদি দেখাবলগীয়া হয় তেতিয়াহ'লে নিশ্চয়কৈ দেখাম। আৰু আজি ৰেচিপি এটা আছে, একদম চিম্পল নিৰামিষ ৰেচিপি মই বনাইছোঁ বুলি কৈছিলোঁ যে মোৰ কাৰণে বনোৱা নিৰামিষ ৰেচিপি, মোৰ কাৰণে মানে ময়ত খালেতো নহ'ব, ল'ৰা বোৱাৰী চবেই খাইছিলে, আমি মানে চাৰিটা, গতিকে সেই ৰেচিপিটো আপোনালোকক আজি আপোনালোকৰ বাবে লৈ আহিছোঁ, তেতিয়াহ'লে সেইটো চাই লওক, তাৰপিছত মন্দিৰলৈ যাম একেলগে। একেবাৰে সহজ আৰু সোৱাদ লগা এটা ৰেচিপি, তাৰ কাৰণে এটা মচলা ৰেডি কৰি ল'ব লাগিব। আৰু এয়া দি দিলোঁ মই তিল, তাৰপাছতে গোটা জিৰা, আৰু এয়া ধনিয়া দিছোঁ, আৰু এতিয়া ইয়াতে অকণমান কেইটামান জালুক দি দিম, আৰু তাৰপাছতে এটা শুকান জলকীয়াও দি দিম। আৰু এই সকলো মচলাখিনি ড্ৰাই ৰোষ্ট কৰি ল'ম আমি, বেছি সময় নালাগে, এক দুই মিনিটমান হ'লেই হ'ল, আৰু কিন্তু ল' ফ্লেমত দি ল'ব লাগিব। আৰু তাৰপাছতে এই মচলাখিনি এটা গ্ৰাইণ্ড কৰি ল'ম, আৰু খুব পাউডাৰ কৰি মচলাখিনি গুড়ি কৰি পেলাব নালাগে, অলপ অলপ গোটা গোটা ভাতটো থাকিলে তেতিয়া বেছি ভাল হ'ব। আৰু এয়া মচলা হৈ গ'ল, এইখিনি গ্ৰাইণ্ড কৰি ল'ম, আৰু এতিয়া একেখন কেৰাহীতে মই দি দিছোঁ মিঠাতেল, মিঠাতেলে দিবলৈ চেষ্টা কৰিব আপোনালোকে, তেতিয়া বেছি ভাল লাগিব খাবলৈ। আৰু এতিয়া যিহেতু মই নিৰামিষকৈ বনাম বুলি কৈছোঁ, সেইকাৰণে দিলোঁ ইয়াতে পাঁচফোৰণ, আৰু পাঁচফোৰণৰ সলনি আপোনালোকে যদি এনেকৈ মানে নিৰামিষ নকৰোঁ বুলি ভাবে, তেতিয়া আদা নহৰু পিঁয়াজ এইবোৰ দিব পাৰিব। এতিয়া মই এয়া কাবুলি চালাখিনি আৰু আলু 90% বইল কৰি লৈছিলোঁ, আৰু সেইখিনি ইয়াতে দি দিলোঁ। এতিয়া জোখমতে নিমখ আৰু হালধি দি দিছোঁ, আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি দিম, আৰু মিক্স কৰি দিয়াৰ পাছত ঢাকনিখন লগাই দিম, মাৰি দিম, আৰু 5 মিনিটৰ কাৰণে ল' ফ্লেমত এইখিনি থৈ দিম, যাতে হালধি নিমখ আৰু গোটেই চানাখিনি যাতে তেল সকলোখিনি মিক্সনটো এবজৰ্ব কৰি লয়, আৰু টেষ্টটো তেতিয়াহে ধুনীয়া হ'ব সেইকাৰণে। আৰু 5 মিনিটৰ পাছত, এয়া 5 মিনিট হৈ গৈছে এনেকৈ, 5 মিনিটৰ পাছত ঢাকনিখন উঠাই দিছোঁ, আকৌ এবাৰ মিক্স কৰি দিছোঁ, আৰু তাৰপাছতে লগে লগে মই গেছটো অফ কৰি দিম। এয়া মই গেছটো এয়া অফ কৰি দিছোঁ, আৰু এতিয়া যিখিনি মচলা আগতে ভাজি লৈছিলোঁ সেই মচলাখিনি ইয়াতে এড কৰি দিম। আৰু এতিয়া মই এটা বিলাহী কাটি লৈছিলোঁ, অলপ যিমান সম্ভৱ পৰা যায় সৰু সৰুকৈ কাটিছোঁ, বিলাহীখিনি দি দিলোঁ। আৰু মই কৈছোঁৱে নহয় এতিয়া নিৰামিষ কৰিব বনাইছোঁ, সেই গতিকে মই বেলেগ পিঁয়াজ এড কৰা নাই, কিন্তু আপোনালোকে ইয়াত এইখিনি সময়তে পিঁয়াজো দি দিব পাৰে, একদম বিৰাট মজা লাগে খাবলৈ। আৰু এতিয়া ধুনীয়াকৈ মিক্স কৰি দিছোঁ, আৰু ঢাকনিখন লগাই দিছোঁ, 2 মিনিটমান এনেকৈ থৈ দিম, যিখিনি বুটৰ গৰম আছে তাতে আৰু ধুনীয়াকৈ লাগিব খাবলৈ। আৰু সুন্দৰ এটা ভাতৰ নিৰামিষৰ জুতি ৰেডি হৈ গ'ল। ফাইনেলি এতিয়া মন্দিৰলৈ আহিছোঁ, ঘৰত ধূপ চাকি লগাই মেলি কৰি ল'লোঁ কৰিবলগীয়াখিনি, তাৰপাছত এতিয়া আহি আছোঁ। আৰু এতিয়া মোক আন্ধাৰত চেহেৰাটো দেখাই দিছোঁ অকণমান,
আত্মসন্তুষ্টি হৈ গ'ল, মানে ধূপচাকি মন্দিৰ গৈ মেলি আহিলোঁ যে সেইটোকে কৈছোঁ আত্মসন্তুষ্টি হৈ গ'ল। তেতিয়াহ'লে বেছি আৰু টানি আজৰি নাথাকোঁ, আজিৰ ব্লগটো এনেকৈ এয়া ৰাস্তাতে শেষ কৰিছোঁ। পুনৰ লগ পাম আন এটি ব্লগ অথবা ৰেচিপি ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সকলোৱে ভালে কুশলে থাকক। আৰু যদি আপুনি নতুনকৈ তেতিয়া আজি মোৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব। বাই বাই।